কাজিরঙার 1946 চনত স্থাপন হওয়া বাংশীবাদন মন্দিরত পরম্পরা অনুসারে আয়োজন করা হয় দৌল উৎসব। কাজিরঙা রাষ্ট্রীয় উদ্যানের দাঁতি কাষরিয়া কেবাখনো গাঁৱৰ শতাধিক রাইজে সমূহীয়াক আয়োজন করা এই দৌল উৎসবত জাতি বর্ণ ধর্ম নির্বিশেষে অংশগ্রহণ করে অগণন রাইজে। এই উৎসবের উপলক্ষে নাম কীর্তন ভাওনারও আয়োজন করা হয়। পরম্পরাগতভাবে পালন করা এই দৌল উৎসবত শ্রীকৃষ্ণর মূর্তিক নরূপত মন্দিরত প্রতিষ্ঠা করে পূজা অর্চনা করা হয়। সেৱকীসকলে মন্দিরত শরাই আগবাই সকলোরে কুশল মঙ্গল কামনা করে। আনহাতে ফাল্গু উৎসব উপলক্ষে গাঁৱৰ যুবক যুবতীসকলে ফাকু খেলি আনন্দ উল্লাস করা দেখা যায়। উল্লেখ্য যে কাজিরঙা রাষ্ট্রীয় উদ্যানের বনকর্মী বন্যপ্রাণী আদির যাতে কোনো হানি বিঘিনি নহয় তার বাবেও ভগবানের ওসর প্রার্থনা করে সমবেত রাইজে। ১৯৪৬ চনতে প্রতিষ্ঠা হওয়া এই মন্দির ভাগত পূর্বর বর্ষর দরে এই বর্ষরও আমি ৰাতিপুৱা ভাগত আমাৰ গোঁসাই স্নান ইতিমধ্যে হৈছে। প্ৰত্যেক বৰ্ষত আমি বৰ্ষত এবাৰেই আমি গোঁসাই স্নান কৰোৱা হয় আৰু পূৰ্বৰ নীতি নিয়ম পৰম্পৰা সকলো অক্ষুণ্ণ ৰাখি আমি এইবছৰো একেদৰে কাৰ্যসূচী আমি ইয়াত বৰ্তাই ৰাখিবলৈ চেষ্টা কৰিছোঁ। দিনৰ ভাগত ইতিমধ্যেই গোঁসাই স্নানৰ পাছতে কীৰ্তন পাঠ আছে, তাৰপিছতেই ভকতক শুশ্ৰূষা আছে, তাৰপিছতেই আৰু ৰাতিৰ ভাগলৈ এভাগী মহাপুৰুষীয়া নাটৰ কণ কণ শিল্পীসকলৰ যি উদীয়মান যিসকল শিল্পী কলা কৌশলী ওলাই আছে তেওঁলোকক লগত লৈ আজি ৰাতিৰ ভাগলৈ এখনি মহাপুৰুষীয়া নাট আমি অভিনয় কৰাৰ প্ৰয়াস কৰিছোঁ। এই নাটভাগৰ নাম হৈছে পৰশুৰামৰ গুৰুদক্ষিণা আৰু সহস্ৰাজন বধ। আৰু এই চাগতে এই অনুষ্ঠান ভাগত যিসকল ভক্তপ্ৰাণ ৰাইজে আহি অংশগ্ৰহণ কৰি সহায় সহযোগিতা দিহা পৰামৰ্শ আগবঢ়াইছে তেওঁলোকৰে আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন জনাইছোঁ। হয় নিশ্চিতভাৱে, যিহেতু নেকি এইখন গাঁও এই মজুত মন্দিৰ ভাগ অৱস্থিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ একেবাৰে কাষত অৱস্থিত, গতিকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সুৰক্ষাৰ স্বাৰ্থত কাজিৰঙাৰ যি বন্যপ্ৰাণী আছে, কাজিৰঙাৰ বন্যপ্ৰাণীৰ প্ৰতি যি যিসকলে সুৰক্ষা প্ৰদান কৰি আছে তেওঁলোকৰো সুস্বাস্থ্য আমি কামনাৰে তেওঁলোকৰ কাজিৰঙা জীয়াই ৰখাৰ ক্ষেত্ৰত তেওঁক অধিক সাহসী কৰি ৰাখিবলৈ ভগৱানে তেওঁলোকক অধিক সাহস দিয়ক, অধিক প্ৰেৰণা দিয়ক। তাৰে শ্ৰীচৰণত ভগৱানৰ শ্ৰীচৰণত আমি তেওঁলোকৰ হৈ প্ৰাৰ্থনা জনাইছোঁ।